গায়ত্ৰীজ কিচেনলৈ আপোনালোকক মই স্বাগতম জনাইছোঁ। আজি কেকৰ লগত মই এটা কাষ্টাৰ্ড পুডিং বনাই আপোনালোকক দেখাম। এই পুডিংটো সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ মানুহ সকলোৱে খাই বৰ ভাল পায়। আহকচোন তাৰ কাৰণে কি কি সামগ্ৰী লাগিব চাওঁ। 2 গ্লাছ মই গাখীৰ লৈছোঁ, কেইটামান মেৰিগ'ল্ড বিস্কুট, কেইপিচমান কেক, 2 টেবুল চামুচ চেনি, ইয়াত মই ভেনিলা কাষ্টাৰ্ড ইউজ কৰিছোঁ। আপোনালোকে যিকোনো ফ্লেভাৰ কাষ্টাৰ্ড ইউজ কৰিব পাৰিব। 3 চাহ চামুচ মই কাষ্টাৰ্ড পাউডাৰ ল'লোঁ। এতিয়া গেছত এখন পেন বহাই দি তাতে 1 চামুচ গৰু ঘিউ দি দিব। গৰু ঘিউ নাইবা বাটাৰো দিব পাৰিব। গেছৰ ফ্লেমটো কমাই ৰাখিব। এতিয়া তাতে বিস্কুট কেইটা দি চেলো ফ্ৰাই কৰি ল'ব লাগিব। বাটাৰ বা ঘি দিলে বিস্কুটৰ গোন্ধটো ধুনীয়া ওলায়, সেইকাৰণে চেলো ফ্ৰাই কৰি ল'লে ভাল লাগে খাবলৈ। এতিয়া মই গেছত অন্য এখন পেন বহাই দিলোঁ আৰু তাতে অকণমান পানী দি দিছোঁ। পানী দি দিলে গাখীৰখিনি উফৰি নাহে আৰু তললৈ লাগি নধৰে। মই ইয়াত গৰু গাখীৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো গাখীৰ ব্যৱহাৰ কৰিব পাৰিব, আমুল তাজা নাইবা পাউডাৰ মিল্ক। ইয়াত মই আধা লিটাৰমান গাখীৰেই লৈছোঁ। গাখীৰখিনি লৰাই দিব আৰু গাখীৰ উতলি আহিলে তাতে চেনিখিনি যোগ কৰি দিব। মিঠাটো আপোনালোকৰ নিজৰ পচন্দ মতে দিব পাৰিব। 2 টেবুল চামুচ মিঠা দিলে যথেষ্ট মিঠা হয়। এনেকৈ লৰাই থাকিব যাতে গাখীৰখিনি উতলি পৰি নাযায়। এতিয়া ইয়াত মই কাষ্টাৰ্ডখিনি যোগ কৰি দিলোঁ। কাষ্টাৰ্ড দিয়াৰ পিছত একেৰাহে লৰাই থাকিব লাগিব, নহ'লে গোটা পানী আহিব। গোটা পানী আহিলে পুডিংটো খাবলৈ বেয়া হয়। গেছৰ ফ্লেমটো কমাই ৰাখিব। এনেকৈ একেৰাহে লৰাই থাকিব লাগিব। আপোনালোকে এনেকৈ কেকৰ লগত কাষ্টাৰ্ড বনাইছেনে বাৰু? যদি নাই বনোৱা এবাৰ বনাবলৈ চেষ্টা কৰিব। এতিয়া কাষ্টাৰ্ডখিনি মই এটা বাউলত অলপমান দি ল'ম। এতিয়া ইয়াতে চেলো ফ্ৰাই কৰি ৰখা বিস্কুট কেইটা যোগ কৰি দিব।
চাব যাতে খালী জেগা নাথাকে। ইয়াৰ ওপৰত মই আকৌ এটা কাষ্টাৰ্ডৰ লেয়াৰ দিম। আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'বচোন, তেতিয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। এতিয়া ইয়াত মই কেকখিনি যোগ কৰি দিম। হঠাতে গেষ্ট আহিলে এই পুডিং বনাই দিবলৈ বৰ সহজ হয়। মই প্ৰায়ে বনাওঁ এইটো পুডিং, খাবলৈ ইমান টেষ্টি হয় নহয়, এবাৰ খালে খাই থাকিবলৈ মন যায়। এতিয়া ইয়াৰ ওপৰত মই আকৌ এটা কাষ্টাৰ্ডৰ লেয়াৰ দিম যাতে কেকখিনি ঢাক খায়। এতিয়া ইয়াতে কেইটামান ড্ৰাই ফ্ৰুট যোগ কৰি দিলোঁ। আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুট দিব পাৰিব, মই কাজু আৰু খিচমিচ দিছোঁ। গাৰ্নিচিঙৰ বাবে মই ইয়াতে অলপমান ডালচেনি গুড়িও দি দিম। ডালচেনি গুড়ি দিলে ইয়াৰ ফ্লেভাৰটো বৰ ধুনীয়া আহে। এতিয়া 1 ঘণ্টা সময়ৰ বাবে ফ্ৰিজত ৰাখি থ'ম। এতিয়া 1 ঘণ্টাৰ পিছত মই উলিয়াই আনিলোঁ। এতিয়া চাওকচোন প্লেটিং কৰিছোঁ, ইমান ধুনীয়া হয় কাষ্টাৰ্ডখিনি। এবাৰ খালে নহয় গোটেইখিনি খাব মন যায়, দেখিয়ে খাওঁ খাওঁ লাগিছে নহয়নে? আপোনালোকে এবাৰ নিশ্চয় বনাই চাব বুলি মই আশা ৰাখিলোঁ।